everyone, welcome back to my channel. আপোনালোক সকলোকে মোৰ চেনেলৰ অন্যটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে। আমাৰো ভালে আৰু আজিৰ ব্লগটো ষ্টাৰ্ট কৰিম প্ৰথমে আনবক্সিং এৰে। অলপ দিনৰ পৰা Amazonৰ গ্ৰেট ইণ্ডিয়ান সেল চলি আছে আৰু মই কেইটামান বস্তু অৰ্ডাৰ কৰিছিলো ডেকোৰেশনৰ কাৰণে আৰু হেখিনি আহিলে এতিয়া আপোনালোক প্ৰথমে দেখুৱাই লম মই আগত। আৰু এয়া এইটা বক্সকে এতিয়া আনবক্সিং কৰিম। কি কি আছে আৰু আপোনালোকক দেখুৱাম। আৰু এয়া হৈছে আৰ্টিফিশিয়াল ফ্লাৱাৰ আৰু খুব ধুনিয়া ফুলখিনি আৰু মই যেনেকুৱা ভাবিছিলো তেনেকৈ আহিছে আৰু নেক্সট প্ৰডাক্টটো হৈছে আৰু গুটেইখিনি বস্তু মই ডেকোৰেশন পাৰপজতে দিছো আৰু নেক্সট হৈছে এটো ফ্লাৱাৰ ভেজ আৰু এতিয়া যেহেতু গ্ৰেট ইণ্ডিয়ান সেল চলি আছে সেই কাৰণে মই বস্তুখিনি যথেষ্ট ডিসকাউন্টত পাইছো কম দামতে পাইছো অৰিজিনাল দামতকে আৰু এইটো হৈছে ফ্লাৱাৰ ভেজ আৰু এইটো গ্লাছৰ হয় মেটেৰিয়েলটো আৰু বৰ ধুনিয়া ক্লাসি লুক এটা দিয়ে এয়াছো একদম হোয়াইট কালার নহয় অকনমান ব্রাউনিশ কালার এটা আছে আৰু এতিয়া মই এই আৰ্টিফিশিয়াল ফ্লাৱাৰ খিনি ভেষ্টতে ৰাখি থৈছো এয়াছো বৰ ধুনিয়া লাগিছে আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেন্টত জনাব সদায় চাই থাকো লোৱাহে নহয় লাষ্টত এতিয়া ললু ফুলেৰে হৈতে ফ্লাৱাৰ ভাসটো কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেন্টত আৰু নেক্সট প্ৰডাক্টটো হৈছে এটো সকে এটা ঘড়িয়ে হ'ব হয় ঘড়ি অৰ্ডাৰ কৰিছিলো মই আৰু Amazonৰ পেকিং বোৰ যথেষ্ট ধুনিয়াকে দিয়ে আৰু এই ঘড়িটো হৈছে আৰু ইয়াৰ মেটেৰিয়েলটো উডেন হয় আৰু কাটাকিডাল গোল্ডেন কালাৰৰ আৰু ইয়াৰ ফিনিশিংটো বৰ ধুনিয়া ভাল লাগিছে ঘড়িটো কেনেকুৱা লাগিছে জনাব এতিয়া নেক্সট প্ৰডাক্টটো কি আহিছে চাইছো ৰব আৰু নেক্সট দিছিলো এখন কৰ্নাৰ টেবুল আৰু এখন বৰ ধুনিয়া মৰম লগা আৰু ওপৰটো হৈছে উডেন আৰু ষ্টেণ্ড কিডাল হৈছে মেটেলৰ গোল্ডেন মেটেল আৰু বৰ মৰম লগা কিন্তু টেবুলখন মই ভবাতকে সৰু আহিছে আৰু এয়া চক ইয়াৰ ফিনিশিংটো বৰ ধুনিয়া কিন্তু সৰু যদিও কাম চলি যাব সাইডত থবলে আৰু ফিনিশিংটো বৰ ধুনিয়া ইয়াত মজবুত আৰু নেক্সট আইটেমটো হৈছে আৰু এটো এটা ফ্লাৱাৰ ভাসে হ'ব আৰু এই ভাসটো হৈছে সিৰামিকৰ হোৱাইট সিৰামিক আৰু আমি ধুনিয়াকে ইয়াত আৰ্টিফিশিয়াল ফ্লাৱাৰ বান্স ৰাখিব পাৰো আৰু নহলে বা আমি এনেও সজাব পাৰো আৰু এইখিনি আছিল মোৰ অনলাইনৰ পৰা আনা বস্তুখিনি আপোনালোকৰ কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব আৰু কোনটো বস্তু ভাল লাগিছে হেয়াও জনাব আৰু এতিয়া মই আপোনালোকক দেখুৱাইছো কেনেদৰে মই ৰাখিছো অকনমান আৰু এটো হৈছে ফ্লাৱাৰ ভেজটো আপোনালোকক ভালকে দেখুৱাইছো অকনমান ভালদৰে দেখুৱাই দিছো কোট ৰাখিছো এয়া ধুনিয়াকে এটা ফ্লাৱাৰ পট ৰাখিব পৰা যাব ইয়াতে মই মানি প্ল্যান্ট এটা ৰাখি থৈছো আৰু ওয়াল ক্লকটো ৰাখিছো মই ডাইনিং ৰুমত আৰু অনলাইনৰ পৰা আনা বস্তুখিনি মই আপোনালোকক দেখুৱালো আৰু কোট ৰাখিছো তাকো অকনমান দেখুৱালো যদিও মই মাজে মাজে চেঞ্জ কৰি থাকো আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেন্টত আৰু এতিয়া বনাবলৈ লৈছো এটা ৰেচিপি সৰু মাছ বনাম আৰু কেনেদৰে বনাম আপোনালোকৰ লগত শেয়াৰ কৰিম তেতিয়া হলে বলকচোন ৰেচিপিটো বনাই লওঁ হৈছে সৰু মাছ আৰু মাছখিনি মই ভালদৰে বাছি মেলি ললো আৰু এতিয়া ইয়াতে হালধি নিমখ সানি লম সৰু মাছ মিক্স আছে লগতে আন্দাজ মতে দিছো হালধি আৰু নিমখ আৰু লগতে অকনমান মিঠাতেলো দি দিছো গুটেখিনি হানি লৈছো আৰু বাকি মই লৈছো ইয়া পিয়াজ কাটি লৈছো এটা পাতলা পাতলাকে আৰু ইয়াতে লৈছো খৰিচা অলপ লৈছো খৰিচা আৰু ইয়া আদা লৈছো আৰু কেঁচা জলকীয়া আদা দীঘলকে কাটি লৈছো কেঁচা জলকীয়া লৈছো দুটা ফালি আৰু ইয়া জুখমতে তেল দি লৈছো আৰু আজি মই সৰু মাছ বনাম খৰিচা দি
এয়া কেৰাহীখনত জোখমতে তেল দি লৈছোঁ প্ৰায় 2 চামুচমান হ'ব ডাঙৰ চামুচেৰে এয়া মাছখিনি প্ৰথমে ফ্ৰাই কৰি লৈছোঁ আৰু খৰিচা দি বহু ধৰণে মাছ বনাব পাৰি আৰু আজি মইনো কেনেদৰে বনাওঁ তাকে আপোনালোকে চাব আৰু এয়া মাছখিনি আধা ভাজ খাইছে আৰু মাছখিনি আধা ভাজ খোৱাৰ পাছতে মই ইয়াতে দিছোঁ মিহিকৈ কাটি লোৱা পিঁয়াজখিনি আৰু একেলগে দি দিছোঁ দীঘলকৈ কাটি লোৱা আদাখিনিও এতিয়া গেছৰ ফ্লেমটো হাই কৰি 1 মিনিটমানৰ কাৰণে গোটেইখিনি ভালদৰে লৰাই ভাজি ল'ম অকণমান ভাজি লোৱাৰ পাছতে এতিয়া ইয়াতে ছটিয়াই দিছোঁ অকণমান পানী আৰু লগতে ইয়াত দিছোঁ ফালি লোৱা কেঁচা জলকীয়া দুটা আৰু দিছোঁ খৰিচাখিনি যিখিনি ইয়াত দিবলৈ ৰাখিছিলোঁ আৰু গোটেইখিনি ভালদৰে লৰাই দিছোঁ এতিয়া আৰু অকণমান পানী ছটিয়াই দিছোঁ তেতিয়া খৰিচাখিনি খুব ধুনীয়াকৈ মিলি যাব আৰু লগতে ঢাকনখন লগাই দিছোঁ আৰু এনেদৰে একেবাৰে কম ফ্লেমত 5 মিনিটমানৰ কাৰণে ঢাকনখন লগাই ভালদৰে সিজিবলৈ দিম আৰু এয়া খৰিচাৰ সৈতে সৰু মাছ আমাৰ প্ৰায় ৰেডি হৈ গৈছে আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এয়া এখন মই সাৰ্ভিং বলত উলিয়াই দিছোঁ আৰু এনেদৰে বনোৱা সৰু মাছ খৰিচা দি খাবলৈ খুবেই ভাল হয় আপোনালোকে চাগে খাইছে বহুতেই আৰু যিসকলে খোৱা নাই এনেদৰে বনাই খাবচোন ভাল পাব খাই আৰু কেনেকুৱা পালে ৰেচিপিটো কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু এয়া হৈছে খৰিচাৰ সৈতে সৰু মাছ আৰু আজিৰ ব্লগটো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ব্লগৰ সৈতে সকলো সুস্থ থাকক কুশলে থাকক শান্তিৰে থাকক আজিলৈ বাই বাই